আজি মই আপোনালোকক বনাই দেখুৱাব ওলাইছোঁ আলুৰে সৈতে কিদৰে মলাই কোফটা বনোৱা হয়। মই আলু বইল কৰি তাতে অলপ ময়দা সানি ধুনীয়াকৈ আটাৰ দৰে সানি লৈছিলোঁ। তাৰপিছত গোল গোল লাৰু আকাৰত বনাইছিলোঁ। তাৰ ভিতৰত মই পুৰ দিছোঁ। ঘৰতে বনাই লৈছিলোঁ পনীৰ আৰু কাজু আৰু খিচমিচ। তাতে চেনি আৰু নিমখ দি সানি লৈ ভিতৰত পুৰ ভৰাই দিছিলোঁ। আৰু এয়া চাওক কি ধুনীয়াকৈ মই লাৰু আকাৰত কৰিছোঁ। মনত ৰাখিব, আলু বইল কৰি ফ্ৰিজত থৈ দিব, কাৰণ আলুৰ যাতে কোনো পানী নাথাকে, শুকান হৈ আলুখিনি থাকে। এয়া মই কেৰাহীত ৰিফাইন তেল দিছোঁ। তাতে মই মোৰ পচন্দৰ আকাৰত মই ধুনীয়াকৈ এয়া কোফটা বনাইছোঁ। খুব ধুনীয়া হয় মলাই কোফটা খাবলৈ। এয়া মই সুন্দৰকৈ আপোনালোকক শিকাবলৈ আছোঁ। আপোনালোকে ৰেচিপিটো চাই শিকিব। অলপ কাঢ়াকৈ ভাজিব লাগে, নহ'লে ভাঙি যাব পাৰে। এয়া কেৰাহীত মই দুটামান তেজপাত দিছোঁ আৰু অলপ ৰিফাইন তেল দিছিলোঁ আৰু পিঁয়াজ, আদা, নহৰু একেলগে পেষ্ট কৰি থোৱা এয়া দিছোঁ। এয়া মই শুকান জলকীয়া গুড়ি দিছোঁ আৰু কিচেন কিং মছলা দিছোঁ। এয়া নিমখ পৰিমাণ অনুযায়ী। এয়া হালধি দিছোঁ। এয়া মই পকা বিলাহীৰ পেষ্ট দিছোঁ। আপোনালোকে চচো দিব পাৰে, নহ'লে অলপ চেনিও দিব পাৰে। এয়া মই অলপমান দৈ দিছোঁ। দৈটো লাগিব বুলি কথা নাই, নহ'লেও হয়, কিন্তু মই দিওঁ অলপমান। এয়া অলপমান পানী, ঠাণ্ডা পানী দেই। এয়া অলপমান ক্ৰীম দিছোঁ, মানে মলাই।
এয়া মই কস্তুৰী মেথি দিছোঁ, বজাৰত পায় পেকেটত। এয়া মই অলপমান বাটাৰ দিছোঁ। অলপমান ঘি দিছোঁ, যিহেতুকে নিৰামিষ আইটেম অলপ ঘি বাটাৰ লাগে। আশা কৰিছোঁ আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিছে। ৰেচিপিটো আপোনালোকে ট্ৰাই কৰিব। ধন্যবাদ।